আৰু এই মুহূৰ্তত আমাৰ দৰ্শকে জানে যে কিছুদিন আগতে আপোনাৰ তৃণমূল কংগ্ৰেছত মমতা বেনাৰ্জী নেতৃত্বাধীন টি এম চিত যোগদান কৰিছিলে আমাৰ অসমৰে নেতা ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ তথা প্ৰাক্তন মন্ত্ৰী প্ৰাক্তন বিধায়ক ৰিপুণ বৰা আৰু তেখেত যিটো তৃণমূল কংগ্ৰেছত যোগদান কৰাৰ পিছত তেখেতে ৰাজ্যিক সভাপতিৰ দায়িত্ব পাইছিলে আৰু তাৰপিছতে প্ৰথমবাৰলৈ এতিয়া গুৱাহাটী বৰজা বিমানবন্দৰ সেই অৱতৰণ কৰিছে মোৰ সৈতে তেখেত আছে বুলি আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ ময়ো আপোনালোকক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ হয় আপুনি এটা খুব এটা কঠিন সিদ্ধান্ত ল'লে যে তৃণমূল কংগ্ৰেছত যোগদান কৰিলে আপুনি প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি আছিলে প্ৰাক্তন সাংসদ প্ৰাক্তন মন্ত্ৰী প্ৰাক্তন বিধায়ক আৰু এটা কঠিন সিদ্ধান্ত ল'লে আৰু তাৰপিছত আপুনি গুৱাহাটীত আহি উপস্থিত হৈছে কি ক'ব নহয় মইতো মোৰ গোটেই ৰাজনৈতিক লাইফত মই সদায় কঠিন সিদ্ধান্তৰ মাজতেই আছোঁ মই প্ৰত্যাহ্বানৰ মাজতেই সদায় আছোঁ কাৰণ গোটেই মোৰ ৰাজনৈতিক জীৱনটোতো মই বহুতবিলাক প্ৰত্যাহ্বান পলিটিকেল প্ৰত্যাহ্বান মই পাৰ হৈ আহিছোঁ আৰু সেইকাৰণে মই তৃণমূলত যোগদান কৰাটো মই প্ৰত্যাহ্বান বুলিয়ে মই লৈছোঁ আৰু কঠিন সিদ্ধান্ত নিশ্চয় কিন্তু মই এইকাৰণে কঠিন সিদ্ধান্তটো ল'ব লগা হ'ল যে মই দেখিলোঁ যে যিটো বিজেপি 14 চনৰ পৰা যিধৰণে গোটেই ভাৰতবৰ্ষত আগ্ৰাসন হৈছে এই বিজেপিৰ আগ্ৰাসনটোৱে আমাৰ গোটেই দেশৰ বাবে সাংঘাতিক ভয়াৱহ পৰিস্থিতি আনি আছে অনাগত দিনত আজি লাহে লাহে আমাৰ গণতন্ত্ৰৰ প্ৰতি আমাৰ সংবিধানৰ প্ৰতি আমাৰ ধৰ্মনিৰপেক্ষতাৰ প্ৰতি আমাৰ সামাজিক গাঁথনিৰ প্ৰতি আমাৰ নিবনুৱা সমস্যা আজি মূল্য বৃদ্ধি এই গোটেই সমস্যাবিলাকে আজি দেশখন আজি সাংঘাতিক ধৰণে জুৰুলা কৰি তুলিছে আপোনাৰ তাৰ লগত আজি জাত পাতৰ নামত যিটো তেওঁলোকে বিভাজন আনিছে যিটো ঘৃণাৰ সৃষ্টি কৰিছে ধৰ্মৰ নামত এই গোটেইবিলাকে গোটেই সমাজখন কলুষিত কৰি তুলিছে গতিকে এই বিজেপিক আমি প্ৰতিৰোধ কৰাটো কংগ্ৰেছৰ আমাৰ এটা প্ৰধান দায়িত্ব আছিলে আৰু আমি 2014 চনৰ পৰা মই লক্ষ্য কৰিছিলোঁ মই নিজেও ইয়াত জড়িত আছিলোঁ আজি মই কাকো দোষাৰোপ কৰিব খোজা নাইকিয়া কিন্তু আমি কংগ্ৰেছ দলে আমি যেনেকৈ বিজেপিক এই আগ্ৰাসনটো আমি প্ৰতিৰোধ কৰিব লাগিছিল তাৰ পৰিৱৰ্তে আমি কেৱল নিজৰ ভিতৰতে আমি খোৱা কামোৰা কৰি আমি পাৰ কৰিছোঁ সময়বোৰ আমি কংগ্ৰেছ দলে আমি শত্ৰুৰ লগত যুঁজিব লাগে বিজেপিৰ লগত যুঁজিব লাগে বিজেপিৰ লগত নুযুঁজি আমি নিজৰ ভিতৰতে যুঁজি আমি দলটোক ক্ষতি কৰিছোঁ তৃণমূলৰ কৰ্মীসকল হতাশ হৈ পৰিছে আৰু বিজেপিয়ে একচেটীয়াভাৱে আগবাঢ়ি যাবলৈ সুযোগ পাইছে গতিকে মই সেইকাৰণে সিদ্ধান্ত ল'লোঁ যে মোৰতো এতিয়া মই যথেষ্ট সময় মই কংগ্ৰেছত দিলোঁ আৰু বাকী যিখিনি সময় মোৰ আছে মোৰ যিটো শক্তি আছে বা মোৰ যিকণ দক্ষতা আছে বুলি মই ভাবিছোঁ এইখিনি মই এটা গঠনমূলক কামত লগাব খুজিছোঁ মই কংগ্ৰেছত যদি থাকোঁ মই তেতিয়াহ'লে এই মোৰ এই গোটেইখিনি অপচয় হৈ যাব আমি বিজেপিক ৰুধিব নোৱাৰিম সেইকাৰণে তৃণমূল কংগ্ৰেছে যিধৰণে পশ্চিমবংগত মমতা বেনাৰ্জীৰ নেতৃত্বত বিজেপিক যিধৰণে প্ৰতিৰোধ কৰিছে আৰু এতিয়া গোটেই দেশত আটাইতকৈ শক্তিশালী বিৰোধী দল হিচাপে তৃণমূল পৰিগণিত হৈছে এইখিনিতে মই আপোনাক সেইটো সুধিম মই জনাইছোঁ যে এই মুহূৰ্তত ৰিপুণ বৰা ডাঙৰীয়া তেখেতে গোপীনাথ বৰদলৈ যিটো আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ এই বিমানবন্দৰৰ পৰা তেখেত গুৱাহাটীৰ নিজৰ বেলতলাৰ বাসভৱনলৈ গৈ আছে আৰু গৈ থাকোঁতে আমি তেখেতৰ গাড়ীত আছোঁ এক্সক্লুচিভলি নিউজ 18 অসম নৰ্থ ইষ্টে আমি এই পৰিৱেশ দেখুৱাই আছোঁ মোৰ বাওঁফালে আছে ৰিপুণ বৰা আৰু মোৰ সোঁফালে আছে তেখেতৰ সহধৰ্মিনী প্ৰাক্তন বিধায়িকা মণিকা বৰা বাইদেউ মই আপোনাক সুধিব বিচাৰিছোঁ যে আপোনাক কংগ্ৰেছ মই গোটেইখিনি কথা আপুনি যিটো চিঠিখনত যে লিখিছিলে 1976ৰ পৰা আপুনি ছাত্ৰ অৱস্থাৰ পৰা কংগ্ৰেছ কৰা বুলি সেইটো সুধিম কিন্তু মই সুধিব বিচাৰিছোঁ যে আপুনি কংগ্ৰেছে আপোনাক দুবাৰ MLA বনাইছিলে আপোনাৰ সহধৰ্মিনীক বিধায়িকা বনাইছিলে আপোনাক মন্ত্ৰী শিক্ষামন্ত্ৰী আছিলে আপুনি আপুনি ৰাজ্যসভা সাংসদ আছিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি আছিলে তাৰপিছত এই সিদ্ধান্তটোৱে আপুনি ভাবিলে সঠিক হৈছে বুলি নহয় মই সঠিক হৈছে বুলি এইকাৰণে ভাবিম যে অকল মই মোৰ নিজৰটো চালে নহ'ব মই দেশখন বা গোটেই সমাজখনৰ স্বাৰ্থটো চাব লাগিব হয় মোক কংগ্ৰেছে আপুনি কোৱা ধৰণে মোক দিছে মৰ্যাদা আৰু ময়ো দিছোঁ কংগ্ৰেছক ময়ো মোৰ গোটেই জীৱনটো বিশেষকৈ মই প্ৰদেশ কংগ্ৰেছৰ সভাপতি থকা গোটেই 5 বছৰ মই 24/7 হিচাপে মই ল'ৰা ছোৱালী পৰিয়াল সকলো এৰি মই কংগ্ৰেছ দলক মই ছাৰ্ভিচ দিছিলোঁ কিন্তু এতিয়া কথাটো হৈছে কি সেইখিনি মোক দিছে সেইখিনি মোক দিয়াৰ কাৰণেই মই যদি দেশৰ এনেকুৱা সংকটৰ সময়ত মই যদি থিয় নিদিওঁ মই যদি মোৰ দায়িত্ব পালন নকৰোঁ তেতিয়াহ'লে মই ভাবোঁ ইতিহাসে ক্ষমা নকৰিব আৰু সেইকাৰণে হয়
মই এতিয়াও সেইকাৰণে মই কংগ্ৰেছ দলৰ প্ৰতি মই কৃতজ্ঞ মই আৰম্ভণিৰ পৰা কৈ আছোঁ দলৰ নেতৃত্বৰ প্ৰতি মই কৃতজ্ঞ বিশেষকৈ সোনিয়া গান্ধী ৰাহুল গান্ধীৰ প্ৰতি কিন্তু মোক সেইখিনি দিলে বুলিয়েই যদি মই আজি নীৰৱে বহি থাকোঁ আৰু যিটো সময়ত দেশখন মানে আপোনাৰ শেষ হ'বলৈ গৈ আছে সমাজখন শেষ হ'বলৈ গৈ আছে বিজেপিৰ আগ্ৰাসনত সেইকাৰণে মই ভাবিলোঁ যে মই কংগ্ৰেছ দলৰ পৰিৱৰ্তে তৃণমূলৰ যোগাটো উচিত হ'ব। আপুনি 76ৰ পৰা আপুনি ছাত্ৰ অৱস্থাৰ পৰা কংগ্ৰেছ কৰা বুলি কৈছিলে কিন্তু আমি সাংবাদিক হিচাপে আমি যিমান দূৰ জানো অসম আন্দোলনৰ সময়ত কিন্তু 79ৰ পৰা 85লৈ আপুনি এই সময়ত আন্দোলনক সমৰ্থন কৰিছিলে গতিকে মাজত আপুনি কংগ্ৰেছ নাছিল নেকি অকণমান বুজাই দিয়কচোন। সেইটো মই 79ৰ পৰা মই আন্দোলনত অংশগ্ৰহণ মই আন্দোলনকাৰী হিচাপে মই নাছিলোঁ কিন্তু মই সেইখিনি সময়ত কলেজত মই অধ্যাপনা কৰিছিলোঁ প্ৰফেচৰ কৰিছিলোঁ আৰু তেতিয়া সেই কলেজৰ শিক্ষক হিচাপে যিটো আন্দোলনৰ এটা সংগঠন আছিলে কৰ্মচাৰী পৰিষদ আৰু মই সেই কৰ্মচাৰী পৰিষদটোত ময়ো জড়িত হৈ আছিলোঁ সেইটোত মই জড়িত হৈ আছিলোঁ কিন্তু সেইটো আমাৰ গোটেই এটা জাতীয় স্বাৰ্থত মই জড়িত হৈ আছিলোঁ। সেইখিনি সময়ত কংগ্ৰেছটো আপোনাৰ কংগ্ৰেছৰ লগত অসম আন্দোলন এটা বিৰোধী ভূমিকাত আছিলে গতিকে সেই সময়ত আপুনি কি আছিলে কংগ্ৰেছ নাছিলে নেকি? নহয় সেইখিনি সময়ত কংগ্ৰেছৰ বিৰোধী দল আছিলে যদিও কিন্তু আপোনাৰ কংগ্ৰেছৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়েতো 67 দিছিলে গতিকে যিহেতু বিদেশী অনুপ্ৰৱেশকাৰীটো কংগ্ৰেছে স্বীকাৰ কৰি লৈছিল আৰু সেই গোটেই আন্দোলনটো বিদেশী অনুপ্ৰৱেশকাৰীসকলৰ বিৰুদ্ধে আছিলে অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ কাৰণে আছিলে আৰু কংগ্ৰেছেও অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ কাৰণে সেইকাৰণে ছাত্ৰ সন্থাইটো 71 মানি ল'লে কিন্তু ইন্দিৰা গান্ধীয়েতো 67ৰ পৰা কাট অফ ইয়াৰ কৰিবলৈ লৈছিলে আৰু তাৰ পৰৱৰ্তী কালত আজি আপুনি দেখিছে কা আইনখন যেতিয়া আহিছিলে এই কংগ্ৰেছ দলেই কা আইন আটাইতকৈ বেছিকৈ মানে বিৰোধিতা কৰিছে গতিকে সেইকাৰণে মই ভাবোঁ সেই আন্দোলনটোত অংশগ্ৰহণ কৰাটো কেতিয়াও কংগ্ৰেছ বিৰোধী নুবুজায় বৰঞ্চ দেশৰ স্বাৰ্থত কংগ্ৰেছৰ মূল আদৰ্শৰ স্বাৰ্থতেই আমি সেই আন্দোলনটোত আছিলোঁ। আন এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন কৰিব বিচাৰিছোঁ আজি ধৰক নীতিশ কুমাৰ আছে বিহাৰৰ মুখ্যমন্ত্ৰী যদিও আপোনাৰ ঠিক তেনেকৈ অৰবিন্দ কেজৰিৱালে আজি পাঞ্জাৱতো চৰকাৰ কৰিলে দিল্লীতো কৰিলে এতিয়াও তেওঁলোকে গুজৰাটত কুচকাৱাজ চলাই আছে হিমাচল প্ৰদেশত চলাই আছে অসমতো যোৱাকালি এখন ৱাৰ্ডত এটা ৱাৰ্ড জিকিলে 42 গতিকে কিন্তু মমতা বেনাৰ্জী তৃণমূল কংগ্ৰেছটো আপোনাৰ চৰকাৰ আছে বংগত কিন্তু আপুনি কি ধৰণে ক'লে যে মমতা বেনাৰ্জী সৰ্বভাৰতীয় নেত্ৰী বা বিজেপিৰ বিৰুদ্ধে যুঁজ দি আছে বা প্ৰধানমন্ত্ৰী হ'ব পাৰে এই যে সৰ্বভাৰতীয় নেত্ৰী হিচাপে আপুনি কিয় অভিহিত কৰিলে? অভিহিত মই এইকাৰণেই কৰিলোঁ মমতা বেনাৰ্জী আজি হোৱা নাইকিয়া তেওঁ আপুনি জানে 7 বাৰকৈ সাংসদ হৈছে তেওঁ কেন্দ্ৰীয় মন্ত্ৰী আছিলে আৰু তেওঁ গোটেই জীৱন যুঁজি আহিছে আৰু তেওঁ গোটেই জীৱন যুঁজি যেতিয়া পশ্চিমবংগত আপোনাৰ CPM চৰকাৰে টাটা কোম্পানীক আনি নেনো গাড়ীৰ ফেক্টৰীৰ কাৰণে গোটেই কৃষকৰ মানে হাজাৰ হাজাৰ বিঘা মাটি আবণ্টন কৰি দিছিলে সেইখিনি সময়ত মমতা বেনাৰ্জীয়ে গোটেই ভাৰতবৰ্ষৰ দৃষ্টি আকৰ্ষণ কৰি সৰ্বসাধাৰণ কৃষকৰ কাৰণে তেওঁ আন্দোলন কৰি অৱশেষত সেই সিদ্ধান্ত কেন্দ্ৰীয় চৰকাৰ আৰু পশ্চিমবংগ চৰকাৰক সিদ্ধান্ত বাতিল কৰিবলৈ বাধ্য কৰাইছিলে গতিকে তেওঁ এই গোটেই দীঘলীয়া যিটো সংগ্ৰামী পৰিক্ৰমা আৰু এখন ডাঙৰ দেশ এখন চৰি ডাঙৰ ৰাজ্য ভাৰতবৰ্ষৰ এখন ডাঙৰ ৰাজ্য আৰু 3বাৰকৈ তেওঁ মুখ্যমন্ত্ৰী হৈছে তেওঁ মুখ্যমন্ত্ৰী 3বাৰকৈ হৈছে পশ্চিমবংগত গতিকে সেইকাৰণে এই গোটেইবিলাকৰ অন্তৰালত গোটেইবিলাকৰ পৰিপ্ৰেক্ষিতত তেখেতক আমি নেশ্যনেল লিডাৰ বুলি ক'ব লাগিব আৰু চবতকৈ ডাঙৰ কথা যে তেওঁ যোৱা যিটো নিৰ্বাচন 21ৰ নিৰ্বাচনত যিমান শক্তি যিমান গোটেই বিজেপি চৰকাৰখন জঁপিয়াই পৰিছিলে মোদী ডাঙৰীয়া নিজে আহি কেম্প কৰি লৈছিলে আমাৰ অমিত শ্বাহ ডাঙৰীয়া নিজে আহি কেম্প কৰি লৈছিলে কিন্তু তৎসত্ত্বেও তেওঁক পৰাভূত কৰিব নোৱাৰিলে বৰঞ্চ এগৰাকী মহিলা হৈ তেওঁ ইমান সৰ্বশক্তিমান বিজেপিক এনেধৰণে প্ৰতিহত কৰিলে গতিকে এইখিনি কেলিবাৰ আমি নিশ্চয় স্বীকাৰ কৰিব লাগিব এইখিনি গুণাগুণৰ কাৰণে এইখিনি তেওঁৰ নেতৃত্বৰ বাবে তেওঁ নিশ্চয় সৰ্বভাৰতীয় নেত্ৰী বুলি অভিহিত হোৱাৰ সম্পূৰ্ণ যুক্তিসংগত আছে। মই আপুনি অসমত কেনেধৰণে তৃণমূল কংগ্ৰেছক আগবঢ়াই লৈ যাবলৈ কথা সুধিম কিন্তু এতিয়া মই আমাৰ News18 অসম নৰ্থ দৰ্শক চিনাকি কৰি দিবলৈ ওলাইছোঁ প্ৰাক্তন বিধায়িকা আপোনাৰ সহধৰ্মিনী বাইদেউ মণিকা বৰা বাইদেউ হয় আপুনিও আহিছে নতুন দিল্লীৰ পৰা দাদাৰ সৈতে একেলগে গতিকে আপোনাকো কংগ্ৰেছে বিধায়িকা বনাইছিলে 2011 চনত গতিকে কংগ্ৰেছৰ বিধায়িকা আছিলে আজি আপুনি তৃণমূল কংগ্ৰেছত যোগ দিলে নেকি? হয় আমি আজি 1 সপ্তাহ হৈ গ'ল আমি তৃণমূলত জইন কৰা আৰু আমি
আসলতে জয়েন করিলো আমার কংগ্রেসের মাজত মানে ইমান অন্তঃকণ্ডল সৃষ্টি করে থাকে আর এতিয়া আমি কংগ্রেসে বিজেপির বিরুদ্ধে যুদ্ধ করব লাগে বিজেপির বিরুদ্ধে যুদ্ধ নকৰি আর বিরুদ্ধে নগৈ কংগ্রেসের মাজতে কংগ্রেসে মানে অন্তঃকণ্ডল সদায় সৃষ্টি করে থাকে এনেবর কিছু খেলিমেলির আমারও ভাল নালাগিলে সেই কারণে আমি আসলে তৃণমূল কংগ্রেসত আমি যোগদান করলো কিন্তু আমি কংগ্রেসক ভাল পাও কংগ্রেস হল বহুত পুরনি একটা দল আমি জওহরলাল নেহরু মহাত্মা গান্ধী সোনিয়া গান্ধী রাজীব গান্ধী রাহুল গান্ধী গোটেবিলাক আজি কংগ্রেস একটা পুরনি দল আমি ভাল পাও সন্মান করো রেসপেক্ট করো আর এতিয়াও করে থাকিম আর আগলেও করিম সোনিয়াজিক আমি রাহুলজিক আর এতিয়াও করিম আগলেও করিম গতি আমি সদায় কংগ্রেসের প্রতি আমার ভাল ভাব আছে থাকিব কংগ্রেস দলটো আমি বেয়া বলে নকও কিন্তু আমি কিছু তার কংগ্রেসের ভিতর আমার নেতা সকলের মাজত যুক্ত অন্তঃকণ্ডল হয়ে থাকে সেইটে আমার বেয়া লাগিলে সেই কারণে আমি আসলে তৃণমূলত জয়েন করলো হয় আপনার ধন্যবাদ জানাইছো মই পুনৰ ৰিপুণ বৰা ডাঙৰ ওচৰলৈ আহিছো এতিয়া আপুনি প্ৰথম পদাৰ্পণ কৰিলে আজি গুৱাহাটীত আৰু এই মুহূৰ্তত আমি আপোনাৰ লগত আছো গাড়ীতে গৈ আছো বেলতলাৰ বাসভৱনলৈ এতিয়া আমি জালুকবাৰী পাইছো আৰু আপুনি দলটোক তৃণমূল কংগ্ৰেছক কেনেধৰণে আগবঢ়াই লৈ যাব পাৰিব বুলি ভাবে আপুনি নহয় প্ৰথমতে মই ৰাজ্যিক ভিত্তিত এখন কমিটি মই গঠন কৰিব লাগিব আৰু তাৰপিছত আমি জিলা কমিটিবিলাক আমি খুব সোনকালে গঠন কৰিম আৰু এই দুটা পৰ্যায় আমাৰ হৈ যোৱাৰ পিছত আমি সকলো তৃণমূলত আমার নামটোই হৈছে তৃণমূল কংগ্রেস গতি আমি তৃণমূললে যাম আর তৃণমূলত গৈ আমি রাইজর মাজত আমি বিশেষকে আজি যেটো বিজেপির অপশাসনত রাইজর যাক আজি দুর্যোগ হৈছে আর আপুনি জানে আমি নাম দিছো ইয়াত অসম তৃণমূল কংগ্রেস আর মমতা ব্যানার্জী এইটো এটা সিদ্ধান্ত লৈছে প্রত্যেকখন রাজ্যত তৃণমূল কংগ্রেসের নামটো সেই রাজ্যর নামে নামাকরণ করা হব গতি অসমত আমি অসম তৃণমূল কংগ্রেস আর ইয়ার মূল লক্ষ্য আমাক কোৱা হৈছে যে অসমৰ যিবিলাক সমস্যা সেই সমস্যাবিলাক আমি প্রকাশ কৰিব লাগে গতি সেইকাৰণে এই গোটেই কথাবিলাক লৈ আমি রাইজর মাজলে যাম আর মোর দৃঢ় বিশ্বাস এতিয়া যেহেতু অপজিশন নাইকিয়া কোনো অপজিশন নাই রাইজে এটা শক্তিশালী অপজিশন বিচাৰি আছে গতি সেইকাৰণে মই ভাবো তৃণমূল রাইজে আকোৱালি লব মই আপোনাক শেষত সুধিছো যে আপুনি কৈছে যে কংগ্রেসের জ্যেষ্ঠ বহু নেতায় আপোনাৰ মুখ্যমন্ত্রীর এটা ঘনিষ্ঠ সম্পর্ক বজায় রাখিছে কিন্তু মুখ্যমন্ত্রী আকৌ কৈছিলে যে ৰিপুণ বৰাহে মোলে ফোন কৰি থাকে গতি এই কথাটো অলপ সেলফ কন্ট্রাডিকশন হৈছে নেকি অকণমান জনাই দিয়কচোন ফোন কৰাটো আৰু সম্পর্ক ৰখাটো সম্পূৰ্ণ বেলেগ মই এজন সাংসদ হিসাবে তেওঁলৈ মই ফোন কৰিব পাৰো কেৱল সিমানেই নহয় আমিতো বহুত দেখিছোঁ বিৰোধী দলৰ লগত চৰকাৰী পক্ষৰ কেতিয়াবা অহা যোৱা থাকে কেতিয়াবা খোৱা বোৱা থাকে তেওঁলোকৰ ঘৰতো অহা যোৱা থাকে সেইটো এটা বেলেগ কথা সেইটো বেলেগ কথা কিন্তু এতিয়া কথাটো হৈছে কি কম্প্ৰমাইজটো এটা বেলেগ কথা মই সাংসদ হিচাপে যদি তেখেতক কেতিয়াবা ফোন কৰিছোঁ মই ৰাজহুৱা স্বাৰ্থত ফোন কৰিছোঁ আৰু তেখেতে যেতিয়া মিজোৰামৰ সংঘৰ্ষবিলাক হৈছে হওঁতে তেখেতে আমাক বিৰোধী দলৰ সকলো এম পিক তেখেতে মাতিছিল আমি গৈছিলোঁ তেখেতে আমাক এটা ডিনাৰ দিছিল আমি সেই ডিনাৰো গ্ৰহণ কৰিছোঁ গতিকে সেইটোৱে কেতিয়াও নুবুজায় যে আমি তেওঁক কম্প্ৰমাইজ কৰা গতিকে আমি কোনো ধৰণৰ মই তেওঁৰ লগত কম্প্ৰমাইজ কৰা নাইকিয়া বাকী ছিনিয়ৰ লিডাৰসকলে মই এইটোৱেই কৈছোঁ কাৰণ বহুত ক্ষেত্ৰত আমি দেখিছোঁ বহুত ক্ষেত্ৰত মই নিজে উপলব্ধি কৰিছোঁ যে যিটো ধৰণে বিজেপিৰ বিৰুদ্ধে আমি ব্যৱস্থাটো বা আমি পদক্ষেপটো ল'ব লাগিছিল আমি নাই লোৱা আমি লোৱা নাই য'ত এটেক কৰিব লাগে আমি তাত এটেক কৰা নাই কিয় কৰা নাই ডেফিনেটলি ভিতৰত কিবা এটা কথা থাকিব লাগিব আৰু সেইকাৰণে মই এই কথাটো কৈছোঁ হয় এতিয়া অসমত কিছুমান কথা ওলাইছে যে সুস্মিতা দেৱক ৰাজ্যসভাৰ সাংসদ দিয়াৰ নিচিনাকৈ অহা বছৰ কেইখনমান আসন খালী হ'ব তেতিয়া আপোনাকো বংগৰ পৰা ৰাজ্যসভাৰ সাংসদ দিব এইবাৰ কিমান দূৰ সত্য নাই এইটো মই সত্য অসত্য একো ক'ব নোৱাৰোঁ কিন্তু মই এই বিষয়ে কোনো আলোচনা মই কৰা নাইকিয়া এই বিষয়ে মই আলোচনা কৰা নাই ডেফিনেটলি যদি তেখেতসকলে ভাবে যে তেওঁলোকে ৰাজ্যসভাত মোৰ প্ৰয়োজন আছে ডেফিনেটলি তেখেতসকলে সেইটো বিবেচনা কৰিব পাৰে কিন্তু এই বিষয়ে মই কোনো প্ৰিকণ্ডিশ্যন দিয়া নাই আৰু এই বিষয়ে মই কোনো আলোচনা কৰা নাই মই মাত্ৰ এটাই আলোচনা কৰিছোঁ যে অসমত বিৰোধী দল বিকল্প এটা বিকল্প দল অসমত আমি কৰিব লাগে আৰু মই সেইটো সম্ভাৱনীয়তাটো তৃণমূলৰ দেখিছোঁ আৰু সেইকাৰণে মই তৃণমূলত জইন কৰিছোঁ
আপৰ এই সম্ভাৱনাটো আপুনি দেখাৰা নেকি? যোৱাকালি আপে 42 ৱাৰ্ডত জয় হৈছে আৰু অজাব অসম জাতীয় পৰিষদো জয় হৈছে, কিন্তু কংগ্ৰেছে শূন্য মাৰিছে যোৱাকালি জি এম চি ইলেকশ্যনত, আপুনি কি ক'ব? সেইটোত মই ক'বলগীয়া এতিয়া একো নাই, কংগ্ৰেছ মই যিহেতু কংগ্ৰেছ দলত এতিয়া নাই, গতিকে কংগ্ৰেছে শূন্য পাইছে কি পাইছে মই আৰু সেইটোত একো নকওঁ। কিন্তু আপৰ যিটো ইয়াত আপোনাৰ এইটো কি বুলি কয় গুৱাহাটী মিউনিচিপালিটিত আপে এখন আসন পাইছে, সেইটো ডাঙৰ কথা নহয়। আমিতো তৃণমূলে অংশগ্ৰহণ কৰা নাই, আমিতো খেলাই নাই কি, আমি এতিয়া পঞ্চায়ত ইলেকশ্যনত আমি জড়িত হ'ম, গতিকে আপৰ সেইটোৱে এইটো নুবুজায়, সেইটোৱে এইটো কেতিয়াও নুবুজায়, কাৰণ আপৰ লগত তৃণমূলৰ বহুত পাৰ্থক্য আছে এই ক্ষেত্ৰত, যে তৃণমূল আমাৰ গোটেই অসমৰ সীমান্ত, বংগ অসমৰ সীমান্ত, গোটেই ৱেষ্ট বেংগল অসমৰ বহুত মানুহ ইয়াত আছে, বহুত মানুহ আছে, আৰু গোটেই ভাষাৰ সাদৃশ্য আছে, লাইফষ্টাইলৰ সাদৃশ্য আছে, সংস্কৃতিৰ সাদৃশ্য আছে, গতিকে সেইকাৰণে তৃণমূলটো আপতকৈ অসমত বেছি গ্ৰহণযোগ্য হ'ব। এজন দুজনকৈ আপোনাৰ কংগ্ৰেছীসকল বিজেপিত যোগদান কৰি আছে, আপুনিও তৃণমূল কংগ্ৰেছত গ'ল, এতিয়া খবৰ ওলাইছে কিছু সময় আগতে যে বিস্মিতা গগৈয়ে বিজেপিত যোগদান কৰিব, গতিকে আপোনালোকৰ আৰু কোনোবা নেতাই কংগ্ৰেছৰ নেতাসকলে আপোনালোকৰ লগত যোগাযোগ কৰিছে নেকি? যোগাযোগ কৰিছে বহুতে আৰু সময়ত আৰু কৰিব, কিন্তু মই সেইখিনি এতিয়া ইয়াত ডিছক্লোজ নকৰোঁ কোনে কোনে যোগাযোগ কৰিছে। কিন্তু এটা কথা মই স্পষ্টকৈ কওঁ, আমি নেতাৰ কেন্দ্ৰিক হ'ব খোজা নাই আমাৰ দলটো, আমাৰ দলটো তৃণমূল, আমি তৃণমূলৰ ৰাইজকহে ল'ব খুজিছোঁ। নেতাটো এইবিলাক দলত ডাঙৰ ডাঙৰ নেতা বহুত আছে, আমি ল'ম, তেওঁলোককো ল'ম, কিন্তু আমাৰ এতিয়া অগ্ৰাধিকাৰটো তৃণমূলৰ ৰাইজহে, গতিকে আমি ৰাইজকহে, আমি ৰাইজৰ ওচৰলৈহে যাম আৰু ৰাইজকহে বেছি আমি আঁকোৱালি লওঁ। আপুনি ভাবে নেকি এনেকৈ কংগ্ৰেছ নাইকিয়া হৈ যাব? নাই, কংগ্ৰেছ নাইকিয়া হৈ নাযায়, সেইটো নিশ্চয় থাকিব, কিন্তু এইটো মানে ইমান এটা দেশ স্বাধীন কৰা দল, এই দলটোৰ এনেকুৱা দুৰৱস্থা হ'ব কেতিয়াও নালাগিছিলে। যিটো দলে এই দেশখনত যথেষ্টখিনি অৱদান আছে এই দেশখনৰ, সেই পৰিপ্ৰেক্ষিতত এই দলটোৰ এই অৱস্থাটো কেতিয়াও হ'ব নালাগিছিলে, কোনেও এইটো বিচৰা নাছিলে। ময়ো আজি তৃণমূলত আছোঁ যদিও মই বিচৰা নাই, কাৰণ তৃণমূলো আমি কংগ্ৰেছেই, আমিও কংগ্ৰেছেই, কাৰণ এইটো হৈছে যে মূল কংগ্ৰেছৰ এটা পুলি, যেনিবা তৃণমূল এটা পুলি নতুনকৈ ওলাইছে, মূল কংগ্ৰেছৰ পুলি, ঠিক সেইদৰে মূল গা গছজোপা হৈছে জাতীয় কংগ্ৰেছ, তাৰ পৰা এটা পুলি ওলাইছে এন চি পি, এটা পুলি ওলাইছে তৃণমূল কংগ্ৰেছ। এই মুহূৰ্তত আপোনাক এইখিনি সময় দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ। হয়, মই লগতে সমান্তৰভাৱে বাইদেউকো ধন্যবাদ জনালোঁ। এয়া আছিলে, মই পুনৰ এবাৰ কৈছোঁ যে 2001 চনত বিধায়ক আছিলে গহপুৰৰ, 2006 চনত গহপুৰৰ বিধায়ক আছিলে, তাৰপিছত 2011 চনত গহপুৰৰ পৰা ৰিপুণ বৰা ডাঙৰীয়া সহধৰ্মিনী বিধায়িকা হ'ল, আৰু সেই যে দুবাৰ তৰুণ গগৈ চৰকাৰ চলি থাকোঁতে বিধায়ক হৈছিলে, তেতিয়া শিক্ষামন্ত্ৰীৰ দৰে গুৰু দায়িত্ব পাইছিলে ৰিপুণ বৰাই, আৰু সেইগৰাকী ৰিপুণ বৰাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি পাইছিলে, আৰু সভাপতি পোৱাৰ সময়তে আপোনাৰ ৰাজ্যসভাৰো সাংসদ আছিলে, ৰাজ্যসভাৰ ছবছৰীয়া টাৰ্ম শেষ হৈ যোৱাৰ পিছত পুনৰ ৰাজ্যসভাৰ টিকট লাভ কৰিছিলে, কিন্তু দুৰ্ভাগ্যজনক বশতঃ যে বহুতে অভিযোগ কৰে যে AODFৰ 7গৰাকী বিধায়কে বিশ্বাসঘাতক কৰাৰ বাবে ৰিপুণ বৰা পৰাজয় বৰণ কৰিলে, আৰু কংগ্ৰেছৰো ছিদ্দিক আহমেদে ON1 লিখিছিলে, কিন্তু যি কি নহওক তাৰপিছতে তেখেতে তৃণমূল কংগ্ৰেছত যোগদান কৰিলে আৰু তৃণমূল কংগ্ৰেছৰ এতিয়া ৰাজ্যখনৰ অসমৰ সভাপতিৰ দায়িত্ব পাইছে। তেখেতে কৈছে যে এইটো কংগ্ৰেছেই, ইয়াৰ আগত মাত্ৰ তৃণমূল লগোৱা আছে, এইটো এটা পুলি বুলি কৈছে কংগ্ৰেছৰ, আৰু কংগ্ৰেছ এটা খুব 137 বছৰীয়া পুৰণি দল, এই দলটো কেতিয়াও মৰি নাযায়, কেতিয়াও নিঃশেষ হৈ নাযায়, কেতিয়াও শেষ হৈ নাযায় বুলি ৰিপুণ বৰাই কৈছে, আৰু ৰিপুণ বৰাৰ সহধৰ্মিনী বাইদেউও কৈছে যে আজি কংগ্ৰেছ ত্যাগ কৰি তৃণমূল কংগ্ৰেছত আহিবলগীয়াত তেখেতসকলে মনত দুখ পাইছে, কিন্তু তথাপিও বিজেপিৰ বিৰুদ্ধে যুঁজ দিবৰ কাৰণে ৰিপুণ বৰা ডাঙৰীয়া এনেধৰণৰ এটা সিদ্ধান্ত লৈছে। অহা 27 তাৰিখে তেখেতসকলে এটা যোগদান কাৰ্যসূচী আছে আৰু 3 তাৰিখে তেখেতসকলে কাৰ্যালয় ল'ব, আৰু পৰৱৰ্তী সময়ত পঞ্চায়তৰ পৰা তৃণমূলৰ পৰা তেখেতসকলে সংগঠনটো শক্তিশালী কৰি অসমতো এদিন তেখেতসকলে চৰকাৰ গঠন কৰিবলৈ বা ইয়াৰ পৰা অধিক সাংসদ অধিক বিধায়ক জয়লাভ কৰাৰ এটা চিন্তা চৰ্চা কৰিছে। এই মুহূৰ্তত নিউজ18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক মই ধন্যবাদ জনাইছোঁ।